Hi, welcome back to my channel, my YouTube channel. Gotike ki khobor apnalukor mor bhal moi bhale asu aru apnaloku bhale thakok aru aji eta notun video loi ahilu apnalokor majot aji enu ki ki koru ki nokoru sokolbu dekhai thakim aru aji ekdom pura gapa dhui kori ekdom ulaisor apnalokor osorot aru moi eta আমার কাম আছে ঘরৰ কাম আছে অকমান ঘরৰ কাম কৰি আপোনালোকক দেখুৱাম মানে কি কি কৰোনো চাই যাওক আৰু যদি ভাল পায় আমাক আশীৰ্বাদ কৰিব মৰম দিব তাকে বলকছন মনে কি কৰো আজি দিনটো লগ দেখুৱাই থাকিম এয়া চাওক মই অকমান ঘৰৰ সিজিল কৰি আছো আৰু এই ভন্টি মানে কাপোৰ সিজিল নাই একেবাৰে দপ সব যত তত থৈ দিছে আকো মই এবিলাক জাপি কৰি তার পাছত গুটেখিনি সিজিল কৰি আছো এতিয়া দেখিবলে পাইছে আপোনালোকে মই অকমান স্পিড কৰি দিছো আৰু আৰু এফালে আমি মানে ৰাতিপা চাহ খাইছিলোঁ গুটেখিনি কাপটোতে থলো কাপবোৰ আৰু এখিনি অকমান চিটলত থলো নহলে মায়ে বৰ মানে কৈ থাকে দম মানে কাম নকৰোকে গতিকে সব আপোনালোকে দেখাই দিছো আৰু লাইট চাইট অফ কৰি দিছো কাৰণে ধুনীয়াকৈ আৰু যিহেতু মান চাউ নাথাকে তাতে সেইটো কাৰণে মই লাইট অফ কৰি দিছোঁ আৰু কিনো আৰু গতিকে আকৌ আহি পেলাই এইফালে এখন ড্ৰয়িং ৰুম দেখিছোঁ একদম লেতেৰা হৈ আছে মানে কোনোবা চাগে মাহঁতে বহিছিল নেকি আকৌ ভালকৈ থৈ দিব আৰু অকণমান তাৰপাছত এইখিনি চাফা তাফা কৰিলোঁ অকণ আনমাৰি চানমাৰি এইখিনি অকণমান তাতে বস্তুখিনি অকণমান চাফা কৰি ল'লোঁ আৰু এতিয়া দেখিবলৈ পাইছে মই কিটচেনৰ ফালে আছোঁ মানে পাকঘৰৰ ফালে আছোঁ কালি ভণ্টি যাবগৈ তাইৰ মানে মাতিছে প্ৰাগ নিউজ চেনেলে মাতিছে তাইক গতিকে তাইক হেনো মানে বিহু প্ৰগ্ৰেমৰ কাৰণে চাগে তাইক মাতিছে তাইক সাক্ষাৎ ল'ব চাগে গতিকে ভাল খবৰ এটা আহিছে গতিকে তাই সেইটো কাৰণে কালি যাবগৈ তাই আকৌ আহিব তাই আকৌ আহি পেলাই তাইৰ ফটোশ্বুট আছে কিবা তো আহিব আৰু মই এতিয়া চাই থাকক মই কি কৰোঁ আৰু এতিয়া খানা বনাব লাগিব এতিয়া খানা কি বনাওঁ তাকে ভাবি আছোঁ আজি ঘৰতনো কি আছে এতিয়া ডিম আছে নেকি যদি ডিম আছে তেনেহ'লে ডিমৰ জোলকে বনাই দিম আপোনালোকে চাই থাকক মই কি কৰি থাকোঁ আৰু আজি এটা সৰু সুৰা পাৰ্টিও হ'ব লাগে যিহেতু ভণ্টি যাব সেইকাৰণে মানে এই মই যে কৈ থাকোঁ আপোনালোকক ভণ্টি এজনী আছে বুলি পলি তো পলি হৈতে চাগে আজি ভাত খাব হয়তো গতিকে চাই থাকক তাইওতো আহে একদম পূৰা একদম তাই আহিলে মানে ঘৰটো পূৰা উৰি যায় মানে ইমান উৎপাত কৰে ইমান ভাল লাগে ইমান মানে আমি একেলগে থাকোঁতো তিনিওজনী গতিকে আমাৰ মনো মিলে গতিকে সেইটো কাৰণে চাই থাকক সকলোবোৰ দেখাই থাকিম দেখিবলৈ পাইছে মই মানে ৰিলচ কেইটামান বনালোঁ গতিকে ঘৰৰ কাম চাম কৰি ভাত পানী খাই ধুনীয়াকৈ ৰিলচ কেইটামান বনালোঁ ভণ্টিয়ে বনাই দিছে কি ধুনীয়াকৈ গতিকে থেংকছ কৈছোঁ তাইক আপোনালোকৰ আগত থেংকছ কৈ দিছোঁ আৰু একদম বহুত ধুনীয়াকৈ বনাই দিছে আপোনালোকে চাব দেই আৰু আপোনালোকেও কৰক মোৰ ভণ্টিৰ গানটো খুব ধুনীয়াকৈ ধুনীয়াকৈ কৰিব একদম খাজি কাচি লৈ কৰিব অলৰেডি কৰি আছে তাৰপিছত এয়া কৰিছে ল'ৰায়ো কৰিছে ছোৱালীয়েও কৰিছে বহুত ভাল লাগিছে আন্ধাৰ হৈছে অলপমান ইফালে গুচি যাওক ল'ৰায়ো কৰি আছে ছোৱালীও কৰি আছে আৰু খুব ভাল লাগিছে সকলোৱে কৰি আছে আৰু মোক টেগ কৰিবলৈ নাপাহৰিব বাৰে বাৰে এটা কথাই কৈছোঁ টেগ কৰিব টেগ কৰিলে আৰু বহুতে কলাবৰেশ্যন কৰিছে বাৰু কিন্তু চবৰে কলাবৰেশ্যন একচেপ্ট কৰাটো মোৰ কাৰণেও সম্ভৱ নহয় দিয়কচোন কাৰণ কিয় প্ৰত্যেকৰে ৰাখিলে মোৰ দিগদাৰ হৈ যায় চ' টেগ কৰিব টেগ কৰি পেলাই ৰিলচটো ধুনীয়াকৈ বনাওক পাৰিলে লাষ্টৰখিনিও বনাওক আগৰখিনিও বনাওক আৰু এই ভিডিঅ'খিনি চাব খুব ধুনীয়া হৈছে ভিডিঅ'খিনি আৰু এইৰ পৰা সকলোৱে ৰিলচ বনাওক খুব ধুনীয়া হৈছে ঠিক আছে মই চেঞ্জ কৰি আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ গতিকে ভিডিঅ'টো একদম স্কিপ নকৰাকৈ চাই থাকক মই আকৌ আহি আছোঁ এয়া দেখিবলৈ পাইছে চাহ খাইছোঁ আমি আবেলিৰ চাহ আৰু এইফালে ভণ্টিয়ে পূৰা ৰিহাৰ্চেল কৰি আছে মই দেখাই দিছোঁ আপোনালোকক অকল নাচিও আছোঁ ময়ো আৰু তাই বৰ ধুনীয়া ধুনীয়া গান লৈছে এইবাৰ বহাগত গাবৰ কাৰণে গতিকে তাই ৰিহাৰ্চেল কৰি আছে ট্ৰেকত মানে আৰু মাহঁতে মানে আবেলি চাহকণ খাই আছে ময়ো খালোঁ আৰু অলৰেডি খাই লৈ আপোনালোকে ভিডিঅ'টো কৰি দিছোঁ আৰু ময়ো নাচি আছোঁ আৰু আচলতে গান যেতিয়া বাজি যায় হোম থিয়েটাৰত তেতিয়া মানে নাচ নাহে আৰু আৰু এয়া দেখিবলৈ পাইছে মই অকণমান আবেলি হ'লতো অকণমান ঘৰ যাই উৰি দিলোঁ তাৰপাছত আৰু ইউটিউবটো কৰি আছোঁ আকৌ লিঅ'ই চৰি থাকে মাজে মাজে তাকো চাই থাকোঁ তাক বিস্কুট এখনো দিলোঁ তাৰ মাজতে তাৰপাছত এয়া দেখিবলৈ পাইছোঁ জানো ক'লৈ গুচি গ'লোঁ মই অঁ এইজনী এয়া অলপ ঘৰ চৰ চাফা কৰি চাহ তাহ খাই আকৌ এতিয়া আকৌ আপোনালোকৰ ওচৰলৈ আহিছোঁ আৰু এইফালে কিয় ফুচু বচাৰ কৰি আছে নাজানো কি ফুচু বচাৰ কৰি আছে এইজনী পলি
তাই আহিছে আমাৰ ঘৰত আজি মানে আমাৰ খানা আছে বেলেগ খানা আজি মাজতে মই ফুলন দেৱী হৈ বহি আছো মই নিজৰ গানটো চাই আছো উপায় নাই আৰু গতিকে ঠাণ্ডা লগাই দিছে চাওকচোন আমি চুৱেটাৰ পিন্ধিব লগা ঠাণ্ডা লাগি পেলাই বহি আছো কামত লাগিম পুৰা একদম কোনোবাই মাংস আজি মাংস কোনে বনাব নিহাবা মই বনাম ঠিক আছে হ'ব মই কাইলৈ যাম যিহেতু আজি মই বনাম আৰু তাইৰ ৰিলচখিনি চাব দেই ৰিলচখিনি খুব ভাল আছে আৰু আপোনালোকে যিসকলে ৰিলচ বনোৱা নাই ৰিলচখিনি বনাওক মোক টেগ কৰিবলৈ নাপাহৰিব বহুতে টেগ কৰা নাই কিছুমানে টেগ কৰিছে বাৰু কিছুমানে কৰা নাই ষ্টৰীত দি আছে কমেণ্ট কৰিব দেই ল'ৰা লাগিছেনে ছোৱালী লাগিছে দে মোৰ একদম দেই তেনেহ'লে সকলো চাহ খালে নে বাৰু আমিতো খালো চাহ এটা এতিয়া আমি আকৌ আমাৰ খাম মেগী গতিকে আমি আকৌ মেগী খাম এতিয়া সেইটোৱে তাৰপিছত সিহঁতে মোক কিবা খোজো পোচা কৰি থাকে আপোনালোকে বেছি সেনেকৈ ইগনোৰ কৰক সেই কথাবিলাক গতিকে আমি আকৌ আহি আছোঁ আপোনালোকৰ মাজত চাই থাকক ভিডিঅ'টো মেগী ষ্টাৰ্ট হৈ গ'ল এতিয়া মেগীটো খাই লওঁ খাই লওঁ খাই লওঁ খাই লওঁ এয়া বনাবলৈ ধৰিছে ফোন মাজে মাজে আহি থাকে তাই প্ৰগ্ৰেমৰ বাকীবিলাক কথা পাতি আছে অলপ চাই দে এইফালে ষ্টাৰ্ট হৈ গ'ল তাৰপাছত এতিয়া মানে গপ চপ মাৰি আছে কথা পাতি আছে এজনীও এজনী আছে আমি খুব নাচিলো আমি বহুত নাচিলো মোৰ ব্লগটো চাব বাৰ ব্লগটো চাব বাৰ ব্লগত মোৰ লিংক থাকিব আৰু মোৰ ব্লগত বাৰ লিংক থাকিব বহুত ধামাকা হৈছে ব্লগটো বহুত নাচিলো নাচিলো বহুত ধুনীয়াকে আমি আৰু সেই ব্লগটো চাবলৈ আপোনালোকে বেছি সময় নালাগে এতিয়াতো আঠটা বিয়াল্লিছ কাইলৈ চাগে মৰ্ণিং পাই যাব ব্লগবোৰ ন আৰু বহুত ধুনীয়া লাগিব বহুত ধুনীয়া নাচিছো গানটো লগাই দিব নোৱাৰিম কাৰণ গানটো লাগিলে কপিৰাইট লাগি যায় আৰু কপিৰাইট লাগিলে ভিডিঅ'বোৰ বেয়া হৈ যায় আৰু বেয়া মানে কি আৰু ভিডিঅ'টো এক মানে ইউটিউবৰ মানুহে ভিডিঅ'টো ডিলিট কৰি দিব আৰু একাউণ্টটো বেন কৰি দিব সেইকাৰণে মানে গানটো লগাই দিব নোৱাৰে জাষ্ট এনেই অকণমান ফানি কৰিলোঁ নাচিলেও কৰিলোঁ সেই ভিডিঅ'বোৰ গোটেইবোৰে মৰম দিয়া আৰু মোৰ ভিডিঅ'খিনিও লাইক কমেণ্ট কৰিব এনেকৈ মোবাইলটো ঘূৰাই আছে গতিকে আমি এনেকৈ থাকোঁ পাগলামি কৰি আমি এনেকৈ ভাল পাওঁ একেলগে থাকোঁ যাতে ভগৱানৰ আশীৰ্বাদ দিব অ'কে সেইটোৱে তাই ভাল কথা এটা কৈছে গতিকে আপোনালোকে সকলোৱে শুনিব আৰু মই এনেই দূৰখন দেখাই আছোঁ আপোনালোকে ভুল নুবুজিব আচলতে মই মানুহজনী এতিয়া উলিয়াব পৰা নাই মোবাইলটো মই কেনেকৈ কৰে এইজনী গতিকে সেইকাৰণে চবকে কৈছোঁ আমাক সকলোৱে মৰম দি যাওক আৰু আমি আমি ভিডিঅ' বনাই যাওঁ বেলেগৰ কথা কৰিছোঁহে আচলতে আৰু এতিয়া বহুত বহুত বাকী আছে এতিয়াও আমি আৰম্ভণি কৰিছোঁহে গতিকে আপোনালোকে আমাৰ পৰা কেনেকুৱা ধৰণৰ বিচাৰে কি বিচাৰে সকলো অঁ আমাক কৈ দিব মোৰ লিংকটো বাই ডেছক্ৰিপশ্যনত দিব আৰু বাৰ লিংকটো মই দি দিম মোৰ ফালৰ পৰাও পাব চবে আৰু বাৰ ফালৰ পৰাও পাব আৰু কি আপোনালোকে বেলেগ একো নালাগে বাৰু খালি নিহা বেলেগৰ কথা মই নাজানো খালি বাহঁতৰ লগত যাতে মই সদায় থাকিব মিলিজুলি আজিলৈকে ইমান বছৰ থাকিলোঁ বাৰ বছৰ বুলিয়ে ক'ব পাৰি ন বাৰ বছৰ মই একে টিকলিৰ পৰা বাহঁতৰ লগতে আছোঁ ঘৰত ডাঙৰ ঘৰ হোৱা বুলিয়ে ক'ব পাৰি এতিয়া সৰুৰ পৰা পাইছোঁ গতিকে আৰু সদায় যাতে এনেকৈ ডাঙৰ হৈয়ে যাতে
এখন ঘৰতে থাকিব পাৰো হেতু যাতে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰো আৰু মই সদায় মিলিজুলি থাকিব বিচাৰো হেতু আৰু আমি বহুত ভিডিও বনাবলৈ আছে এতিয়াও বহুত জায়গা যাবলৈ আছে সময় হোৱা নাই ভাল ভাল জায়গা যাম আৰু মই কিমান বহুত ব্লেক ব্লেক ধৰণৰ ভিডিও আনি আছে আপোনালোকে চিন্তা কৰিব নালাগে মানে ভাবিব পাৰে ন যে এইটো এই টাইম মানে অলৰেডি মানে ঘৰতে আৰু আৰু ময়ো মানে কি ময়ো কি জায়গা দেখাবলৈ আছে আৰু বহুত মানে বিৰাট ভাল পাব মোৰ ভিডিও চাই পাছলৈ বহুত ভাল পাব যিহেতু এইটো লৈ সোমাইছো ইউটিউবত কৰিম বুলিয়ে গতিকে বহুত ভাল ভাল ভিডিও পাব আপোনালোকে খালি খালি মানে কি আৰু আমি তিনিগৰাকী একলগ হ'লে আৰু বহুত কমেডি হয় আৰু সেইটোত যাতে ভুল নুবুজে আৰু মানুহে দেখিয়ে থাকে বাৰু আৰু এইফালে সদায় মৰম আৰু ছাপৰ্ট দি যাব পৰীক্ষা অঁ মই আকৌ 31 তাৰিখলৈকে ব্লগ বন্ধ তাৰপিছৰ পৰা আকৌ ব্লগ আমি বহুত মানে কি আৰু অলপমান টাইমৰ কাৰণে হাঁহি হ'লেও ভাল লাগে আজিৰ পৰা তাৰমানে তাই নাহে আৰু কেইদিনমান আগতে পৰীক্ষা চলিব গতিকে সেইকাৰণে আজি অকণমান পুৰা একদম নাচি লাগি একদম খাই লৈ ধুনীয়াকৈ যাব আৰু আৰু কালি মোৰ ভণ্টিও যাব সেইকাৰণে অকণ বেয়াও লাগিব আৰু গোটেই ঘৰটো অকণ শুকা হ'লে তাই আহিলে অকণ ভাল লাগে এতিয়া আকৌ তাই গুচি যাব আহিব তাই যেতিয়া সৰু সৰু মানে নিহা বা নাথাকে তেতিয়া ময়ে থাকোঁ হিয়াত আৰু অঁ তুমিয়ে থাকাহি তো সেইটো কাৰণে আপোনালোকে আমাৰ ভিডিঅ'বোৰ চাই যাব ভাল ভাল কমেণ্ট কৰিব আমাক আশীৰ্বাদ দিব আমি আগুৱাই যাওঁ লাগে আৰু বাকী আপোনাক দেখাই থাকিম আজি দিনটো শেষ হ'বই হ'ল আৰু বেছি শেষ হ'ব আৰু এতিয়া এতিয়া আঠটা কিমান হ'লে ভিডিঅ' আহি আছেতো গতিকে চাই যাব মোৰ ভিডিঅ'বিলাক তাৰপাছত আকৌ নাচিব ধৰিলোঁ সকলোৱে অকণমান এনে ফান কৰিলোঁ তাই বোলেও নাচে বোলে বহুদিনৰ মূৰত আৰু তাই নাহিব যে তাই এক্সাম যে সেইকাৰণে মানে চবকে নচুৱাই চচুৱাই কি নাচিছোঁ নাজানো আৰু অকণমান এনেই তাইৰ লগত অকণমান ধেমালি কৰিলোঁ আৰু ভণ্টি মাজে মাজে আহে আই নাচি যায় তাই বনাই আছে তাৰমানে সেইকাৰণে আৰু এয়া অকণ ফেশ্বনো মাৰিলোঁ ইজনী সিজনীয়ে নক'ব আৰু তাই থাকিলে মানে একদম উৎপাত কৰি থাকে ভালো লাগে বাৰু আৰু এনেকৈ হাঁহি ধেমালি কৰি খুব নাচিছোঁ তাই মই কি নাচিছোঁ নাজানো আৰু তামাম নাচিছোঁ যি গান দিছে তাকে নাচিছোঁ আৰু তাই কয় অ' বা এৰি খাই দিলে ইমানে ভাল হৈছে ইমান ধুনীয়া হৈছে বোলে ইমান ধুনীয়া হৈছে তাই নিজে বনাই নিজে খাই আছে দেখিছে পাগল হৈ যাব মানে খালে যদি পাগল হৈ যাওঁ তেনে নোখোৱাই ভাল দেখোন হয়নে নহয় এয়া মাহঁতে ইয়াতে খাইছে ধুনীয়াকৈ তলত একদম বিন্দাচ খাই আছে আৰু আমি এইফালে মানে পাপালে নৰলোঁ আৰু পাপা মানে মিটিঙত ব্যস্ত হৈ আছে বিহুৰ মিটিঙত ব্যস্ত নহয় ব্যস্ত হৈ আছে ঠিক আছে ভাতটো খাই লওঁ এতিয়া বেচন নহয় ব্যস্ত ব্যস্ত ইয়েছ গতিকে খাই লওঁ গুৱাহাটীত লগ পাম সকলোকে গুৱাহাটীত তাই যাব গতিকে তাইৰ তাইক দেখা নাপায় আৰু মোৰ মোৰ ব্লগত মই কালি পৰা বিদায় মাগিলোঁ ঠিক আছে ভাতো খাই লওঁ সেইটোৱে চব বিজি চব বিজি তো খাই লওঁ হ'ল ভাত খাই হ'ল আৰু এতিয়া ইহঁত গ'ল মানে পলি আৰু খুৰীজনী গ'ল সিহঁতে পূৰা একদম যোৱাৰ টাইমত যে যি ফূৰ্তি তাই মানে ভনীয়েকক কি ভনীয়েকহে আহিছে বায়েকক নাপাব যে কেইদিনমান সেইটো কাৰণে আকৌ মানে কথা বতৰা পাতি গৈছে তাৰপাছত এতিয়া আৰু মই বেছি সময় নকৰোঁ ভিডিঅ'টো ইয়াতে শেষ কৰিব লাগিব আৰু আপোনালোকে যদি আজি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব বাকী আৰু কি ক'ম সকলোৱে কিন্তু গানটো কিন্তু ৰিলচ বনাবই দেই সেইটো বেছি জৰুৰী আৰু কি ক'বা এই ৰিলচ বনাইছে সেই ৰিলচখিনি চাব আৰু তাইৰ ৰিলচৰ পৰা কম মানে হেৰি কৰিব ৰিলচখিনি বনাব আৰু মোক টেগ কৰিব কলাবৰেশ্যন কৰিব পাৰে যিসকলে ভালকৈ বনায় কলাবৰেশ্যন কৰিলে তেতিয়া মই একচেপ্ট কৰিব পাৰোঁ ভাল লাগিব মোৰো থাকি যাব মোৰ তাতো তো ভালকৈ বনালে মোৰো ভাল লাগিব অকণমান তামোল খাইছিলোঁ গাইজ সেইটো মানে গাটো গৰম হৈ আহিছে সেইকাৰণে আমলখি খাব লাগে আমলখিও খাওঁ আমলখি ইমান খায় নহয় ইমান আমলখি খায় একদম বগা হৈ গৈছে পূৰা
মই জন্মগত বগা হ্যাঁ প্লিজ ও মাই গড ঠিক আছে বগা হয় কিন্তু বেশি খাব না লাগে না গাইস হ্যাঁ খাও আৰু বহুত আমলকি খাই তাই মানে ইমান গালি খাই মার পৰা বহুত গালি খাই আমলকি খাই খাই মানে বগা হৈ গৈছে অনেকে এটা মা ৰখি আছে আমাক মানে মাটি আছে আৰু মানে হুবৰ কাৰণে গটিকে বেছি দেৰি নকৰো ভিডিওটো ভাল পালে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰি দিব গটিকে আজিলৈ আহিছো মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব গুড নাইট